এসময়ৰ এখন গাঁৱত যোগেশ্বৰ, টিম্বেশ্বৰ আৰু ৰত্নেশ্বৰ নামৰ তিনিজন বন্ধু বাস কৰিছিল। তিনিওজন ইমানেই ভাল বন্ধু আছিল যে প্ৰত্যেক সময়তে তিনিওজন একেলগে ঘূৰা পকা কৰিছিল। কিন্তু কি হ'ব, তিনিওজন বৰ অকৰা আৰু মহামূৰ্খ আছিল। ঐ যোগেশ্বৰ, আমন জিমনকৈ মনে মনে কি ভাবি আছ? নাই অ ডিম্বেশ্বৰ, মনতে কথা এটাহে ভাবিছোঁ। কি কথা অ যোগেশ্বৰ? মই ভাবিছোঁ এইবাৰ পানীলাও খেতি কৰিম নেকি। তইতো বৰ ভাল কথা ভাবিছ, ময়ো তোৰ লগত একেলগে পানীলাও খেতি কৰিম দে। তয়ো যদি কৰ, ময়ো তহঁতৰ লগত একেলগে পানীলাও খেতি কৰিম দে। হ'ব দে, আমি তিনিওটা মিলি একেলগে পানীলাও খেতি কৰিম। কিন্তু কি কৰিলে পানীলাও উৎপাদন বাঢ়িব তাকেই ভাবি উলিয়াব পৰা নাই। পানীলাও আগ এটা কাটি আনি আম গছৰ ডালি এডালত জোৰা দিলে ঢেৰ পানীলাও লাগিব, বুজিছ? আমৰ দিনত আম গছৰ ডালত কিমান আম লাগে দেখা নাই? নাই নাই, আম গছতকৈ জামুক গছৰ ডালিহে বেছি ভাল হ'ব। জামুকৰ দিনত জামুক গছত কিমান লপালপে জামুক লাগে দেখা নাই? তই ঠিকেই কৈছ ৰত্নেশ্বৰ, জামুকৰ গছজোপাই ভাল হ'ব। হয় দে, বৰ ভাল উৎপাদন হ'ব। তেতিয়াহ'লে কালিলৈকে তিনিওটা জংঘললৈ গৈ এজোপা ডাঙৰ জামুক গছৰ ডাল কাটি আনিব লাগিব। হয় দে, তেতিয়াহ'লে কথা থাকিল, কালিলৈ ৰাতিপুৱাই তিনিও জংঘললৈ গৈ এটা গপচ জামুকৰ ডাল কাটি আনিব লাগিব। হ'ব দে। সেইবুলি কৈয়েই তিনিও মূৰ্খ বন্ধু ঘৰাঘৰি গুচি গ'ল। কথামতেই পাছদিনা ৰাতিপুৱা হোৱাৰ লগে লগেই তিনিও বন্ধু এঠাইত লগ হ'ল আৰু জামুকৰ ডালি আনিম বুলি জংঘলৰ ফালে ৰাওনা হ'ল। বন্ধু বান্ধৱীসকল, এই তিনিওজন গৈ জংঘল পায় মানে আজিৰ সাধুটো যদি আপোনাৰ অলপ হ'লেও ভাল লাগিছে, আমাৰ ভিডিঅ'টোত এটা লাইক কৰি দিয়ক, যাতে আমি আৰু এটা নতুন সাধু বনাবলৈ উৎসাহ পাওঁ। লগতে আপুনি এইটোও কমেণ্ট কৰি জনাব আপুনি কোন ঠাইৰ পৰা আমাৰ সাধুবোৰ চাই আছে। কিছু সময়ৰ পাছতেই তিনিওজন বন্ধু গৈ জংঘলখনৰ মাজৰ এজোপা ডাঙৰ জামুক গছৰ ওচৰ পালেগৈ। বন্ধু যোগেশ্বৰ। হয় বন্ধু ৰত্নেশ্বৰ। আমাৰ পানীলাও খেতিৰ বাবে এই জামুকজোপাই ভাল হ'ব যেন পাইছোঁ, নে তুমি কি কোৱা বন্ধু ডিম্বেশ্বৰ? হয় বন্ধু ৰত্নেশ্বৰ, এইজোপা গছেই ভাল হ'ব। তেতিয়াহ'লে দেৰি নকৰি গছজোপাৰ পৰা গপছ ডালি এটা চাই কাটি নিয়াই ভাল হ'ব, নহয় জানো? হয় হয়। তিনিও মূৰ্খৰ এই গোটেই কথাখিনি গছৰ ডালি এটাত বহি মইনা চৰাই এজনীয়ে শুনি আছিলে। গছৰ ডালি, পানীলাও খেতি, এইবোৰ কি কথা পাতিছে মানুহ কেইজনে? হেৰা বন্ধু, এই গছৰ ডালিৰে কি বনোৱানো? অ' মইনা চৰাই, আমি এই জামুকজোপাৰ ডালত পানীলাও গছজোৰা দি লগাম আকৌ। জামুকৰ ডালিত পানীলাও গছজোৰা দি লগাবা? কি কথা কোৱাহে বন্ধু? অঁ আকৌ, পানীলাওজোপাত জামুকৰ দৰে লপালপে পানীলাও লাগিব আকৌ। এইবোৰ তোমালোকে কি কৈছা বন্ধু? জামুকৰ ডালিত পানীলাও লগাবলৈ গ'লেচোন পানীলাও ডালো মৰি থাকিব। এই হ'ব হ'ব, তইহে বৰ গছ ৰোৱাৰ কথা জান, তোমালোকে মোক মিছাতে ভুল বুজিছা। এনেকে পানীলাও গছ লগোৱাতকৈ মাটিতে পানীলাওজোপা লগোৱাগৈ আৰু গছজোপাৰ গুৰিত ভালদৰে সাৰ পানী দিলেই গছজোপাত লপালপে পানীলাও ধৰিব। এই হ'ব, মনে মনে থাক, এতিয়া আমি তোৰ পৰাহে খেতি কৰাৰ বুদ্ধি ল'বলৈ বাকী থাকিল, যা ইয়াৰ পৰা আঁতৰি যা। সেইবুলি কৈয়েই যোগেশ্বৰে তলৰ পৰা এটা শিলগুটি উঠালে আৰু মইনা চৰাইটোৰ গাৰফালে দলিয়াই দিলে। শিলগুটিটো গৈ মইনা চৰাইজনীৰ মূৰত লাগিল আৰু মইনা চৰাইজনীৰ ঠাইতে মৃত্যু হ'ল। বন্ধু বান্ধৱীসকল, এই সাধুটোৰ পৰা আমি এইটোৱে শিকিলোঁ যে কোনো কাৰণতেই মূৰ্খ মানুহক বুদ্ধি দিব নালাগে। মইনা চৰাইজনীয়ে যদি এই মূৰ্খকেইটাক বুদ্ধি নিদিলে হয়, মইনা চৰাইজনীৰ মৃত্যু নহ'ল হয়।